ধুবুৰীত সর্বনাশী ড্ৰাগছৰ বেহাত নামি পৰিছে নৱপ্ৰজন্ম। ধুবুৰীৰ বিভিন্ন অঞ্চলৰ লগতে AM কোৰড অঞ্চলৰ একাংশ নৱপ্ৰজন্মই ড্ৰাগছৰ বেহা চলাই গৈছে। এক প্ৰকাৰ ড্ৰাগছৰ ঘাটিত পৰিণত হৈছে ধুবুৰীৰ AM কোৰড অঞ্চল। তেনে গোপন তথ্যৰ ভিত্তিত ধুবুৰী আৰক্ষীৰ দল এটাই অঞ্চলটোৰ বিভিন্ন অঞ্চলত অভিযান চলাই 15টাকৈ কণ্টেইনাৰ ভৰ্তি ব্ৰাউন চুগাৰ জব্দ কৰাৰ বিপৰীতে R7 টেবলেট, 8,000 টকা নগদ ধন, মোবাইল ছেট, এখন মটৰচাইকেল আৰু এখন চাৰিচকীয়া বাহন জব্দ কৰে ধুবুৰী আৰক্ষীয়ে। ইপিনে ড্ৰাগছৰ বেহাৰ সৈতে জড়িত থকাৰ অভিযোগত 5জনকৈ যুৱকক গ্ৰেপ্তাৰ কৰে ধুবুৰী আৰক্ষীয়ে। ধৃত পংখী ৰহমান, আটোৱাৰ ৰহমান, শফিকুল ইছলাম, ৰাজা আহমেদ আৰু নুৰজামান ৰহমানৰ পৰা অধিক তথ্য উদঘাটনৰ বাবে জেৰা অব্যাহত ৰাখিছে ধুবুৰী আৰক্ষীয়ে। লাগিলে 5জন মানুহ গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইহঁতৰ পৰা নগদ 8,000 টকা আৰু 7 গ্ৰাম ব্ৰাউন চুগাৰ ব্ৰাউন চুগাৰ। সিহঁতে দীৰ্ঘদিন ধৰি কি ব্ৰাউন চুগাৰৰ ব্যৱসায় লগত জড়িত হৈ আছে? অকল ব্ৰাউন চুগাৰ আমি পাইছোঁ এতিয়া আৰু বেলেগ কিবা থাকিব পাৰে। আমি পাঁচজন গ্ৰেপ্তাৰ কৰা হৈছে শফিকুল ইছলাম, ৰাজা আহমেদ, পংকি হুছেন, আতাউৰ ৰহমান এইকেইজন আছিলে। তেওঁলোকক ব্যৱহাৰ কৰি বাইক গাড়ী ধৰিছিলে। এখন চাৰিচকীয়া গাড়ী পোৱা গৈছে, চেপুলৰ গাড়ী আৰু এখন গৈছিলে। এওঁলোকৰ নেতৃত্বত এটা বৃহৎ চক্ৰ এটা জড়িত হৈ আছে বুলি সন্দেহ হয়নি? এতিয়া আমাৰ সন্দেহটো পংকীয়ে মেইন বুলি আমি এই পাই আছোঁ। এতিয়া আপোনালোকে পংকীক গ্ৰেপ্তাৰ কৰিছে, পংকীৰ দীৰ্ঘদিন ধৰি এটা অভিযোগ আছে যে পংকীয়ে চুপাৰী কিলাৰ বুলি তেওঁক এটা ৰাইজে কিন্তু ধুবুৰীবাসী ৰাইজে কিন্তু তাক এটা নাম এটা দিছে আৰু ধুবুৰীৰ বিভিন্ন থানাত কিন্তু তাৰ বিৰুদ্ধে গোচৰ আছে। এই সংক্ৰান্তত আপোনালোকে তেওঁৰ বিৰুদ্ধে কেনেকুৱা পদক্ষেপ? এইখিনি আমি তেখেতৰ প্ৰিভিয়াছ হিষ্ট্ৰী চাব লাগিব, ৰেকৰ্ড চাব লাগিব, আগত কি আছে কি নাই আমি উৎপোষ কৰিম। সি ডকাইতৰ লগতো জড়িত বুলি তেনেকুৱা হেৰি আছিল যে গাড়ী যিবোৰ গাড়ী হাইজেক কৰা হয় আৰু তেওঁলোকৰ বিৰুদ্ধে কিবা পুলিচে ব্যক্তিগতভাৱে আজি কেছ লোৱা হ'ব নেকি? ধুবুৰীৰ পৰা ছহিদুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।